চোৰ ধৰিবলৈ গৈ ঘণ্টাত 100 কিলোমিটাৰ গতিত চলা চলন্ত ৰেলৰ পৰা জঁপিয়ালে এগৰাকী সাহসী মহিলাই। চলন্ত ৰেলৰ পৰা থপিয়াই নিয়া ব্যক্তিক উদ্ধাৰ কৰিবলৈ চিলনী চোৰৰ সমানেই দ্ৰুতবেগী ৰেলৰ পৰা জঁপিয়াই দুঃসাহস দেখুৱালে ডিব্ৰুগড়ৰ এগৰাকী মহিলাই। এই কাহিনী বলিউডৰ বোলছবি ৰবট নামৰ ছবিখনৰ দৰে। ৰবটৰ চৰিত্ৰত অভিনয় কৰা ৰজনীকান্তে নায়িকা ঐশ্বৰ্য ৰায়ৰ বেগটোক একাংশ গুণ্ডাই পেলাই দিয়াৰ সময়ত চলন্ত ৰেলৰ পৰা জঁপিয়াই যিদৰে বেগটোক উদ্ধাৰ কৰিছিল, ঠিক সেইদৰে ছবিখনৰ কাহিনীৰ দৰে এইগৰাকী ডিব্ৰুগড়ৰ মহিলাই নিজৰ বেগটো উদ্ধাৰ কৰিলে। কিন্তু এয়া বলিউডৰ বোলছবি নহয়, এয়া এক বাস্তৱ কাহিনী। এখন চলন্ত ৰেলৰ পৰা কি কাৰণতনো মহিলাগৰাকীয়ে জাপ দিবলগীয়া হ'ল, শুনক মহিলাগৰাকীৰ মুখেৰেই। মই আহিছিলোঁ 30 তাৰিখে, গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ আহিছিলোঁ নাগালেণ্ড স্পেচ ট্ৰেইনখনত। আহি থকা অৱস্থাতে মানে পকাৰ্টিং পাইছিলোঁ। পকাৰ্টিঙৰ মাজতেই ঘটনাটো হ'ল। এজন মানে আমি ৰিজাৰ্ভেশ্যন ট্ৰেইনত আহিছিলোঁ, দবাত ৰিজাৰ্ভেশ্যনত আহি থাকোঁতে গুৱাহাটীলৈ আমি ট্ৰিটমেণ্টৰ কাৰণে গৈছিলোঁ। মোৰ হাজবেণ্ডৰ ট্ৰিটমেণ্ট গুৱাহাটীত চলি আছে, তাৰপিছত এক্সেল হিম'চিলিছ চেণ্টাৰ, তাৰপৰা ঘূৰি আহিছিলোঁ আমি গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ। মোৰ লগত মা আছিলে, মোৰ হাজবেণ্ড, মোৰ ছোৱালী এজনী। তাৰপিছত আহি থাকোঁতে আহোঁতে আমি ধুনীয়াকৈ আহি আছিলোঁ, কোনো অসুবিধা হোৱা নাছিলে। তাৰপিছত আমি খুব ফৰকাৰ্টিং ষ্টেচন মানে মাজডোখৰতে আৰু এজন ল'ৰা মানে দেখিছোঁ অহা যোৱা কৰি আছে, আৰু আমি সোধাও নাই তেখেতক। আহি মই একেটা 4টা পুৱা পুৱতি নিশা হৈছে আৰু 4মান বাজিছে আৰু ৰিজাৰ্ভেশ্যন দাবা। তাৰপিছত আহি থাকোঁতে তেওঁ মানে মোৰ হাজবেণ্ডে দৰৱ খাব লৈছে। তেওঁ মানে দেখিলে যে মতা মানুহজন বহি দিছে, এইটো সুযোগ ল'লে আৰু সি ল'ৰাটোৱে আহি পিছফালৰ পৰা তেওঁ আহি পেলাই মোৰ হাতখন মাৰি বেগটো হাতৰ পৰা থাপ মাৰি লৈ গুচি গ'ল। তাকো মই থাপ মাৰি ধৰিলোঁ, কিন্তু ধৰি ৰাখিব নোৱাৰিলত সি মোৰ কেবিনটো দৰ্জামুখত কাৰণে দৰ্জাৰ ওচৰত পাই গ'ল। সি বেগটো দিলে হাবিলে দলিয়াই দিলে, দি পেলাই মই বেগ দে বুলি ক'লে সি দিলে জঁপিয়াই। একদম ৰেল চলি আছে। তাৰপিছত সি যেতিয়া জাপ মাৰি দিলে, মই ভাবিলোঁ মোৰ জীৱনটো তই কাঢ়ি নিলি, যিটো মই হাজবেণ্ডৰ কাৰণে আজি ট্ৰিটমেণ্টত গুৱাহাটী বা বাহিৰলৈ অন্য ঠাইলৈ গৈ আছোঁ, সেইখিনি মানে মোৰ মানে তই গোটেইখিনি লৈ মই জীয়াই থাকি একো লাভেই নহ'লে। ইমানখিনি আজি 3 বছৰ কষ্ট দেখোন তই মোক চব পথলৈ নিলি, আৰু মই হয়দে তই মানে পটকৈ কিনো বুলি বা মোবাইল ল'লেও কোনোবাই দিলেও মইতো সেই নাম্বাৰখিনি নাপাম সহজে, বা কোনো ডক্টৰবোৰৰ নাম্বাৰ মোৰ ওচৰত নাপাম। সেই বুলি ভাবি ময়ো লগে জঁপিয়াই দিলোঁ ট্ৰেইনৰ পৰা। জঁপিয়াই দিয়াৰ লগে সি মই তাক ৰদী মাৰিলোঁ, শিলগুটি মৰাৰ লগে সি হাবিলে যাব লওঁতে মানে ওখত মঠাৰিটো যাব লওঁতে মানে মই শিলগুটি মৰাৰ লগে সি দৌৰিলে, দৌৰাৰ লগে মই তাৰ পাছে খেদি গ'লোঁ। খেদি যোৱাৰ পিছত সি মানুহ দুঘৰত সোমালে। সেই দুঘৰৰ সহায়ত মই পুলিচৰ ফোন কৰিলোঁ, পুলিচে থানাৰ পৰা আহিলে, দুজন পঠিয়ালে। সেই দুজনে আহি মোক হাবি চাপি কাটি দিলে, কাটি মেলি মোৰ বেগটো উলিয়াই দিলে আৰু তেখেতসকলে দি মেলি তেতিয়া তাৰপিছত মোক আনি পেলাই তেখেতসকলে আকৌ জাংফাই ষ্টেচনত আহি মোৰ হাজবেণ্ড তাত নামি দিছিলে। তাৰপিছত আমি দুজন ফোন মাৰি আছে, ট্ৰেইনৰ পৰাও মাৰি আছে, বেলেগ মানে অন্যান্য যাত্ৰীসকলো আহিছিলে, তেখেতসকলেও ফোন মাৰি আছিলে। তাৰপিছতে জাংফাই পুলিচ মানে ৰেলৱে পুলিচ এজনেও ফোন মাৰি আছিলে। তেখেতেও মানে মোক যোগাযোগ পোৱাৰ পিছত কৈছে যে আপোনাৰ হাজবেণ্ড মোৰ ইয়াত আছে বোলে। তাৰপিছত মই কৈছোঁ তেখেতক যাব নিদিব, মই কাৰণ তেওঁ অসুখীয়া মানুহ, তেওঁক তাতে ৰাখি থওক, মই বেগো পাইছোঁ, ভালে আছোঁ বুলি তেওঁক কওক বুলি কৈছোঁ। সেই পুলিচজনে মোক বাইকত আনি জাংফাই ষ্টেচনত ইণ্ডাষ্ট্ৰীখন আপোনাৰ লিডু ইণ্ডাষ্ট্ৰীখনত আমি গুচি আহিলোঁ। আহি আমি ক'লোঁ যে মই ছোৱালীজনীক ফোনত যোগাযোগৰ বেলেগৰ ফোনহে আৰু তেতিয়া ফোন কৰি থাকত মই ক'লোঁ তোমালোকে যাবাগৈ ডিব্ৰুগড় বাণীপুৰত নামি দিবা, আমি তিনিচুকীয়া যদি ট্ৰেইনখন নাপাওঁ তিনিচুকীয়াৰ পৰা ৰিটাৰ্ণ বাছত আহি তোমালোকক লগ কৰিম, তোমালোকে বাণীপুৰতে বহি থাকিবা, কাৰণ তোমালোকৰ ওচৰত পইচা পাতিও নাই আৰু চব যি আছিলে মোৰ বেগতেই আছিলে, তোমালোকে তাতে বহি থাকিবা বুলি ক'লোঁ। তাৰপিছত মোৰ ছোৱালীজনীক তাতে কোনোবাই 100 টকা 50 টকা এনেকৈ 200 টকা কোনোবাই দিছিলে তাইক কিবা এটা খাবা বুলি। তাৰপিছত তাই মোক কৈছে মা মোৰ এইকেইটা আছে আমি যামগৈ নি, মই ক'লোঁ নাযাবা, তোমালোকে তাতে বহি থাকিবা, মই গৈহে তোমালোকক লৈ যাম, কাৰণ পাপাও মোৰ লগতেই আছে। তাৰপিছত আমি সেনেকৈ আহি পেলাই তাত পালোঁ, পাই পেলাই মৰিয়নী ভগত তেওঁলোকে আমাক আকৌ বাকীকেইজনে ফোন মাৰি আছে দেই, কেইটামান যাবাৰ মানে লগৰ কেইজন মানে কৈছে বাইদেউ আপুনি ক'ত পালেহি? মই বোলো মইতো চিনি নাপাওঁ, মই মানে তেতিয়া মোৰ পূৰা নাৰ্ভাছ ফিলিংছটো তেতিয়া আহিছে। মই কৈছোঁ মই তেতিয়াতো জেগা চিনি নাপাওঁ, মই ডিব্ৰুগড় বাণীপুৰত উঠোঁ, গুৱাহাটী বাণীপুৰত ডিব্ৰুগড় ষ্টেচনত নামোগৈ আৰু গুৱাহাটী ষ্টেচনত নামোগৈ আৰু গুৱাহাটীত উঠোঁ মই বাণীপুৰত নামোঁ। মই ষ্টেচন ইমান ভালকৈ চিনি নাপাওঁ, আমি গৈহে আছোঁ বুলি কৈছে আপোনাক আমাৰ এই ট্ৰেইনখন বোলে মৰিয়নি ৰাখিবই, আপুনি বোলে মৰিয়নিত লেট হৈছে, আপুনি মৰিয়নিত পাবই বোলে 2 নম্বৰ ডাবাত বোলে ৰেলটোত আপুনি লাইনত আপুনি হেৰি কৰিব, এই 2 নম্বৰ লাইনতে আমি আমাৰ নাগালেণ্ড ট্ৰেইনখন ৰখি আছে আৰু আমি ওলাই থাকিম, আপোনাক আপুনি এইফালে ওপৰেদি পাৰ হৈ চিধা গুচি আহিব। তো মই কৈছোঁ মই ইমান দৌৰি যাব নোৱাৰোঁ, কাৰণ মোৰ ভৰি মানে কাটিছে তলুৱাবোৰ আৰু গোটেই বিষ, মানে খোজকাঢ়িব পৰা নাই। মই হ'লেও পালেও পাম দাদা, নাপালেও নাই, আপোনালোকে যাবগৈ, খালি মোৰ ল'ৰা ছোৱালীজনীয়ে মাকে চাব, মই সেই বুলি ক'লোঁ। তাৰপিছত আহিছোঁ, আহি মৰিয়নি পালোঁ, দেখিছোঁ ট্ৰেইনখন ষ্টাৰ্ট দি আছে। উঠি আহি মানে আমি ট্ৰেইনত উঠিছোঁ আৰু ভৰিটো দিছোঁ, ট্ৰেইন এৰিছে। মানে তাত মানে কোনো সুৰক্ষা বাহিনী ট্ৰেইনত মানে নাগালেণ্ড এক্সপ্ৰেছখন দেখিছোঁ, কোনো RPF কোনো এজন মানুহ তাত মানে থিয় নহ'ল। আৰু তিতিক কৈছোঁ, তিতিকতো চবেই গালি গালা দিছে, হেৰি কৰিছে। তিতিয়ে কৈছে যে গোটেই 19টা ডাবাৰ ভিতৰত মই এজনেই তিতি। মই কৈছোঁ আপুনি যদি এজনে কভাৰ কৰিব নোৱাৰে, আপুনি কেলৈ আপুনি ট্ৰেইনখনত গোটেই লিক লৈ আহিছে, ইমান ৰিক্স লৈ গোটেইখিনি পইচা, আমিতো ৰিজাৰ্ভেশ্যনত বেলেগ মানুহ কেনেকৈ সোমাব পালে? আপোনালোকে সেইবোৰ পইচা লয়, 50 টকা 100 টকা লয়, সেইবোৰকে য'তে ত'তে মানুহবোৰ উঠে, পইচাবোৰ পকেটত সোমোৱাই দিয়ে। সুৰক্ষা বাহিনীবোৰ ৰাখিব লাগে। আজি যদি আপোনালোকৰ সুৰক্ষা বাহিনী থাকিলেহেঁতেন, আজি মোৰ এইটো গতি নহ'লহেঁতেন। আজি মোৰ সাহস আছিলে কাৰণে মই নামি জঁপিয়াই গ'লোঁ, বা মই নিজৰ জীৱনৰ চিন্তা নকৰি জীৱনটো বাচি আহিলোঁ। আজি যদি মোৰ কিবা এটা হ'লহেঁতেন, মোৰ ঘৰখনত ছোৱালীজনীক কোনে চালেহেঁতেন, কোনে ৰিক্স ল'লেহেঁতেন? তাইতো কোনো অকলশৰীয়া জীৱন আছিলে, কোনো নাই। আমাৰ ইয়াত ককাই ভাই আছে নে কোনোবা আছে, আমিতো এঘৰ ভাড়া ঘৰত থকা মানুহ আৰু আমাৰতো চাবলগীয়া মানুহ কোনো নাই। মা দেউতাও যথেষ্ট বয়স হৈছে, উঠিব পাৰে। এতিয়া মানে মই সেইটোৱে তেওঁলোকক, সুৰক্ষা বাহিনীখনক মই তাত কৈছোঁ RPF কিয় নাথাকে? তেওঁলোকৰতো ডিউটি থাকে, তেওঁলোকৰতো এটা ডাবাত মানে এজন সুৰক্ষা বাহিনী থাকিব লাগে, যে পেচেঞ্জাৰ উঠিছে ক'ত নামিছে, মানে তেওঁলোকৰ সুৰক্ষা বাহিনী তেওঁলোকক দৰমহা দি ৰাখিছে কেলে? ৰখাৰ কাৰণ থাকিব যে আমাৰ ৰাইজৰ কাৰণেই তেওঁলোকে কৰিবৰ কাৰণে এই কাম কৰিছে, আৰু আমাৰ পৰা পইচা লৈ তেওঁলোকক দৰমহা দিছে। কিন্তু সেই দৰমহা কোনো মানে মানে তেওঁলোকে হেৰি ৰখা নাই, মানে নিজৰ কাম কৰা নাই, সিহঁতি তেওঁলোকে নিজে শুই থাকে আৰু তেতিয়া এজনে গোটেইখন চম্ভালি থাকে ট্ৰেইনখন। তেওঁলোকে আজি ৰাইজৰ পুলিচক মই গাফিলতি দিছোঁৱেই, অলৰেডি মই তাত লিখি থৈ আহিছোঁ। আৰু মই সেইকাৰণে মই ভাবিছোঁ মই তেওঁলোকলৈ নটিছো পঠিয়াম, যে মোৰ নিচিনা হাজাৰজন মানুহৰ যি তেনেকুৱা হৈ আছে, শুনি আছিলোঁ, কিন্তু যাতে নহওক, এনেকুৱা ৰাইজৰ কষ্ট নহওক। আৰু ইমান ট্ৰিটমেণ্টৰ কাৰণে চবেই দুখে ভাগৰে যায়, কিমান মানুহে পইচা কিমান কষ্ট কৰি আজি তেনেকৈ গৈ আছে। আজি যদি চবেই গাড়ী লৈ যাব পৰাহেঁতেন, আজি এইটো ঘটনা ৰেল নালাগিলেহেঁতেন। ৰেল কিহৰ কাৰণে দিছে? আজি নিজৰ সুবিধাৰ কাৰণেহে আজি চৰকাৰে ৰেল চলাইছে। আজি সেই ৰেলখন যদি মানুহৰ সুৰক্ষাই নিদিয়ে, RPF যদি আমাক কোনো মানে হেৰি বুলিয়েই নাভাবে, মানুহ বুলিয়েই নাভাবে, তেতিয়াহ'লে আৰু ৰেলত কোনো বন্ধ কৰি দিয়েই লাভ আছে, ৰেল নচলাই লাভ আছে। মই জনাওঁ যে মোৰ হাজবেণ্ডৰ মানে যথেষ্ট ডাঙৰ এটা ট্ৰিটমেণ্ট চলি আছে, তেওঁ মানে বনমেৰু প্লাজমাৰ ডনাৰ প্ৰয়োজন হৈছে। সেই ডনাৰৰ কাৰণে যাতে মই কোনোবাই যদি দিবও বিচাৰে আৰু ক'ৰবাত যদি মোক চৰকাৰৰ ফালৰ পৰাও সুবিধা পাওঁ। ডনাৰসকলে কেনেকৈ আপোনাক যোগাযোগ কৰিব? মই আপোনাৰ ফোন নাম্বাৰ দি দিম, 700262627। তেখেতসকলে যদি মোক যোগাযোগ কৰে, মই মানে কোনোবাই যদি তেনেকৈ ট্ৰিটমেণ্টলৈ মোক আগবঢ়াই নিবলৈও বিচাৰে, মই যথেষ্ট সুখী হ'ম আৰু মোৰ স্বামী যাতে ভাল হৈ থাকক। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।